নমস্কাৰ, স্বাগতম জনাইছোঁ টাইম এইটলৈ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, যি সময়ত দেখিবলৈ পোৱা গৈছে লকডাউন ঘোষণা কৰা হৈছে আৰু একাংশই ভেঙুচালি কৰিছে লকডাউনক, আৰু লকডাউনৰ পাছতে এতিয়া কঠোৰ হৈ পৰিছে ধুবুৰী প্ৰশাসন। আৰু ধুবুৰী প্ৰশাসনে লৈছে বিশেষ ব্যৱস্থা, আইন অমান্য কৰা লোকৰ বিৰুদ্ধে বিশেষ ব্যৱস্থা লৈছে ধুবুৰী প্ৰশাসনে। আৰু মাজনিশালৈকে চলিল ধুবুৰী প্ৰশাসনৰ অভিযান, দূৰণিবতীয়া বাছ আৰু ট্ৰাকৰ বিৰুদ্ধে অভিযান চলালে ধুবুৰী আৰক্ষী প্ৰশাসনে। আৰু অভিযানত অংশ ল'লে স্বাস্থ্য বিভাগৰ কৰ্মীয়েও, আৰু বহিৰাজ্যৰ চালক হেণ্ডিমেনৰ স্বাস্থ্য পৰীক্ষা কৰোৱালে নিশাৰ ভাগত, আৰু নিশা পৰ্যন্ত ধুবুৰী প্ৰশাসনে চলালে এই অভিযান। এই মুহূৰ্তত কিছু দৃশ্যাংশ আছে টাইমেটৰ, দৰ্শকসকলক সেই দৃশ্যাংশ দেখুৱাই লৈছোঁ। বহিৰাজ্যৰ চালক হেণ্ডিমেনৰ স্বাস্থ্য পৰীক্ষা কৰোৱালে নিশাৰ ভাগলৈকে, আৰু আৰক্ষী প্ৰশাসনৰ লগতে স্বাস্থ্য বিভাগৰ লোকেও এই অভিযানত অংশ লোৱা দেখিবলৈ পোৱা গ'ল। ইহঁতৰ টাইম এইটৰ স্ক্ৰীণত টাইম এইটৰ দৰ্শকসকলক নিশাৰ ভাগৰ দৃশ্যাংশ দেখুৱাই আছোঁ। নিশা এপৰলৈকে প্ৰশাসনে এইদৰে তৎপৰতাৰে সতৰ্ক কৰি থকা পৰিলক্ষিত হ'ল, আৰু বহিৰাজ্যৰ পৰা অহা চালক হেণ্ডিমেনসমূহৰ স্বাস্থ্য পৰীক্ষাও কৰালে ৰাজপথতেই। আমি যিহেতু কৰোণা মহামাৰী হৈছে, চ' সেইকাৰণে আমি যাতে আমাৰ ৰাইজখিনি সুৰক্ষিত থাকক, সেইকাৰণে আমি বাহিৰা ষ্টেটৰ পৰা অহা মানুহখিনি গোটেইখিনি আমি চেকিং কৰি আছোঁ। প্লাছ আমাৰ গুৱাহাটীৰ পৰা যোনখিনি আহিছে তেওঁলোককো চেকিং কৰা হৈছে। ট্ৰাকৰ গোটেইখিনি মানুহ যোনখিনি আহিছে গোটেইখিনি আমি স্ক্ৰিনিং কৰিছোঁ। স্ক্ৰিনিং কৰি যদি কাৰোবাৰ কিবা আমি সেয়া পাইছোঁ, তেওঁলোকক হোম কোৱাৰেণ্টাইন কৰি ৰাখিবৰ কাৰণে আমি তেওঁলোকক জনাইছোঁ। তেওঁলোকক চিল মৰা হৈছে, তেওঁলোকক এতিয়া হোম কোৱাৰেণ্টাইন কৰি ৰখাব, আৰু সেইবিলাক আমি ফ'ল' আপ কৰি থাকিম। থাকিবই লাগিব, চৰকাৰে যিটো ব্যৱস্থা কৰিছে ভালৰ কাৰণে কৰিছে, ৰাইজক বচোৱাৰ কাৰণেই কৰিছে, হয়নে নহয়? এতিয়া এই যিটো লকডাউন হিচাপখিনি আমি কৰা নাই। আমি যিবিলাক বহিৰাজ্যৰ যিখিনি আছে মানুহ, বহিৰাজ্যৰ মানুহখিনিক আমি চিনাক্তকৰণ কৰি আমি চিল মাৰিছোঁ, আৰু ইহঁতৰ নাম এড্ৰেছ এইবিলাক মানে চব লিখি ৰাখিছোঁ, আৰু যিখিনি ইয়াৰ লোকেল মানুহ চেক কৰাৰ পিছত আমি যাব দিছোঁ। নাই নাই নাই, কিন্তু চিল মৰা মানে কি, 14 দিন কোৱাৰেণ্টাইন হৈ থাকিব লাগিব, ঘৰত আবদ্ধ হৈ থাকিব লাগিব, আৰু বাহিৰত যদি ঘূৰি ফুৰে পুলিচে এই চিল দেখাৰ লগে লগে ইহঁতক কিন্তু সশস্ত্ৰ ট্ৰাক যাই আছে, বহুত ট্ৰাক যাই আছে, বাছ যাই আছে, মিনিট বাছ যাই আছে, বিভিন্ন ধৰণৰ গাড়ী যাই আছে, গোটেইখিনিকে আমি চেক আপ কৰি আছোঁ। আৰু ধুবুৰী প্ৰশাসনে লৈছে বিশেষ ব্যৱস্থা, নিশাৰ ভাগলৈকে এইদৰে অভিযান চলালে ধুবুৰী প্ৰশাসনে, আৰু মাজনিশালৈকে চলিল ধুবুৰীত প্ৰশাসনৰ অভিযান, আৰু আৰক্ষী প্ৰশাসনৰ লগতে চিকিৎসা কৰ্মীয়েও অভিযানত অংশ লোৱা দেখিবলৈ পোৱা গ'ল।